तो ये मैं हूं और ये पूजा है और यहां पर पूजा है पूजा सब ओलालु तो जाम बहिना ताते पूजा दु बिस्थ देखाइसो कोन प्रथमे महाशिवरात्रि हकलै शुभकामना जासिसु तो पूजा सबले गयैसु आरो कोट गयैसु गम्पाइसेने तो पागलाटंग मन्त्रले गयैसु तो बलक भलनाथ बाबा सिन्ति भिदिअ तु आरम्भ करो तो महाशिवरात्रि आजि होइसे प्रथम तु दिन आरो माने द्वितीय दिन एखन माने इयाते भर पूजा द्वितीय दिन एखन हाय तो गयतु आसु किन्तु मानुबा आसिना नाय आरो অলপ অলপ মানে ভাল লগা হৈছে আৰু প্ৰথমতে অলপ গাড়ী ঘোঁৰা দেখিব পালোঁ কিন্তু কালি যেতিয়া মানে ভৰ পূজা হ'ব ন তো তেতিয়া মানে এই বাটবোৰ দেখিছে না মানুহ নধৰা যাব গাড়ী মটৰে মানে বহুত আৰু ভিৰ ভৰ হ'ব আৰু বহুত আৰু মানে এতিয়া যিহেতু মানে আগতে মানে কি হৈছিল জানি গম পাইছে নাই মানে আগতে পূজা মানে পূজাত যিটো মেলা তো সেই মেলাখন মানে ইয়াতে হৈছিল কিন্তু এতিয়া নদী ভাঙি ভাঙি হেনা তো আহিছে না তো এতিয়া মানে ইয়াতে হয় খেলা খেলা মানে গৰু গমে পাইছে কি খেলা তো ইয়াতে হৈ আছে তো সেই খেলাগিলাক ইয়াতে হৈ আছে আৰু সেই দেখিছে না কিবা নাচ গান আহিছে তাতে তো নাচাওঁ দে সেইবোৰ ব্লক ওপৰলৈকে যাওঁ তো আপোনালোকতো পূজা দেখাই আছোঁ আৰু যিসকলে চেনেলটো নতুনকৈ চাই আছে তো সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু যিসকলে মানে ছাবস্ক্ৰাইব কৰি ৰাখিছে তো কৈ আছোঁ মানে এখন নতুন কভাৰ ভিডিঅ' আহি আছে মোৰ তো মানে ভিডিঅ'খন চাব আৰু আশা কৰিছোঁ তো ব্লক এতিয়া অলপমান মেলাৰ পৰিৱেশটো আপোনালোকক দেখাই দিছোঁ আৰু মানুহ হৈছে আৰু ও বাই পুলিচ দেখোনে হেলমেটটো অনাই নাই পাচিলোঁ দে আৰু এতিয়া বাইকখন থোৱা জেগা বিচাৰিব লাগিল কঠৌ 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 বাছ ইয়াতে থৈ দিওঁ নেকি দে ইয়াতে থৈ দিওঁ আৰু আৰু ভাবিছিলোঁ মানুহ নহ'ব কিজানি বা ভিৰ দেখিছেনে এতিয়া প্ৰায় 8টামান বাজে তথাপি ভিৰ চাইছেনে কিমান তো এতিয়া ব্লক তলৰ পিনে যাওঁ গহেনা পলত দেখিছোঁ আৰু সেইখানে চাবিলে কি ডাঙৰ ডাঙৰ হৈছে লাইটৰ পোহৰত তো সেয়া কৰি আছে দেখিছেনে আৰু এতিয়া প্ৰায় 8টামান বাজিছে আৰু মানে তথাপিও এতিয়াও মানে ভক্ত আহি আছে আৰু দেখা পাইছে ভিতৰত তো আপোনালোকক ভিতৰৰ পৰিৱেশ দেখাই দিছোঁ আহক যিহেতু এতিয়া আন্ধাৰ তো সেইকাৰণে দেখাব নোৱাৰিম আৰু তলত যাহেনে পিছত দেখালেও আপোনালোকক আৰু মোৰ এটা যিহেতু পাৰালটেকৰ পৰা ওপৰত এটা ভিডিঅ' বনাইছে আপোনাৰ তো তাতে লিংকটো থাকিব তো তাৰ পৰা দেখি ল'ব আৰু এইবাৰ যদি মানে আপোনালোকে পাৰালটেকলৈ মন্দিৰলৈ আহে তো নতুনকৈ এটা বস্তু দেখা পাব সেইটো হৈছে এই হাৰগড়টো আৰু এইটো মানে নতুনকৈ ইয়াতে স্থাপিত কৰিছে কাশী বনাৰসৰ পৰা আহিছে আজি মহাশিৱৰাত্ৰি আজি আজি উপবাস কৰিলে বহুত বহুত উপকাৰ পোৱা যায় তো গম পালে আৰু আজি মানে ঘিউৰ ছাতি জ্বলালে মানে মানে তো হাতত সকলোৱে বান্ধে তো এতিয়া মানে হাতত বান্ধি ল'ম দিয়ক আৰু ইয়াতে এনেদৰে আপোনালোকে হাতত পিন্ধা মানে বহুত বস্তু পাব আৰু তো এতিয়া ওপৰলৈ আহিলোঁ আহি এনে এতিয়া অলপ অলপ মেলাখন ঘূৰোঁ দেখিছে কিমান ডাঙৰ ডাঙৰ পুতলা তো নিব পাৰিব আৰু পুতলাবিলাক যেতিয়া সৰু আছিলোঁ তো তেতিয়া মানে এই বন্দুকবিলাক বহুত কিনিছিলোঁ আৰু খেলাইছিলোঁ তো এতিয়া ডাঙৰ হৈছিলোঁ তো এতিয়া মানে গগুৰ ভাগত কৰিছে গগুবলৈ কিনিব এইটো তো মাৰিব পাৰিম আৰু সোণা শাখামণি লাগিব সোণা শাখামণি এইটো হাতত মাৰিব বোলে কি
লাগাই আছে বা ইমান দেরি ঠাপ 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 বলে দে দে পুটু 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 হাঙ্গলে আৰু সেইবিলাক হৈছে বাহী তো বাহী বজাই যদি ভাল পায় ল'ব পাৰিব আৰু ইয়াৰ পৰা মোবাইলৰ চব বস্তু পাব বেলেগ বস্তু এটা বস্তু চবত কৰিছে এইটো পাবজিৰ কাৰণে মেইন যিসকল পাবজি লাভাৰ তাৰ কাৰণে এইটো পাই যাব আৰু এতিয়া আমাৰ টুকুৱে বোলে ষোল্ল তাৰিখ হৈব মানে দে খাল বোলো ভাগ্য কি আছে চাওঁ হৈব ক'ত বেন উঠে দেখোন কিমান নম্বৰ গগু তাতে ঘৰ একদম আৰু এইকেইটা পেৰাই আছে এইকেইটা এইকেইটা মানে এই নাম্বাৰকেইটা যদি উঠে তেতিয়াহে মানে 725 যদি উঠে তেতিয়াহ'লে লিপষ্টিক পাব আপুনি ছোৱালীৰ কাৰণে ভাল এইটো ভালকৈ নাই উঠে ভালকৈ 703 আমাৰ টুকুৱে 703 মাৰিছে 703 কি আছে এইটো কি চাবন গেছ পাই গৈছে তো টুকুৱে প্ৰথম গৈয়ে না এইটো লাভ কৰে দাদা ক'ৰ আহিছে আপুনি ধুবুৰী ফকীৰগঞ্জ তো দাদাই ধুবুৰী ফকীৰগঞ্জৰ পৰা ইমান দূৰৰ পৰা এই মেলাত আহিছে মানে গম পায় আৰু যে মেলাত মানে বহুত মানুহ হয় তো আজিতো এনেকৈ মানুহ নাই না আজি মানুহ নাই তো কালি মানে কালিয়ে ঘৰ পূজা তো আজি ফাৰ্ষ্ট তো কালি মানে মানুহ হ'ব আৰু এটা পালনা নাহি মানে আৰু এখন লৈ ল'ল টিকেট আৰু এখন লৈ আৰু হৈব মানে কি লভে পাপাপে মৃত্যু মানে কয় না তো এতিয়া মানে সেই ডাঙৰ বস্তু বাৰ লগতে ল'ল আৰু কিন্তু উপায় নাই কিপাল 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 চৰিয়া পাল ইলে মই নিম গেংকি ঐলে মই আমাৰ এই দুটা হৈ গেল এইটো আমাৰ গুগুৱে লৈ যাব পূজাৰ আহিছোঁ যে হিৰিয়া পূজাৰ জিলাপিয়ে মেইন তই জিলাপি খাম তই খুৰা কিমানকৈ জিলাপি খামি না আৰু এতিয়া চাওমিন খাম কি খাম বুলি কৈছি বাবা এটা মুখ মেলি গৈছে চাওমিন বোলে তো আমাৰ খাদ্য আহি পাল ভালেই হৈছে চাগে একদম পাহৰি গৈছিলোঁ আমাৰ বোলে আইতাই মানে মোৰ আহাতে গৈছিল মিঠাতামোল এখন লৈ আহিবি তই মিঠাতামোল লওঁ লৈ হেনাৰ ঘৰত পানখন পূৰা বনাই আছে আৰু মিঠাই এটা দি হেনা আৰু যেতিয়া আহিছিলোঁ তেতিয়া মানুহে নাছিল আৰু এতিয়া চাওকচোন খেলাত মানুহ চাওক কিমান হৈ গৈছে তো ভিডিওটো ইয়াতে শেষ কৰিছোঁ যদি ভিডিওটো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ।